ডেফিনেটলি কৰিব লাগে সরকারৰ এটো দায়িত্ব হয় সরকারৰ দায়িত্ব খিলঞ্জীয়া বুলি নহয় অসমৰ ভাৰতৰ যোন নাগৰিক হয় ভাৰতীয় নাগৰিক যোন মানুহবিলাক মানুহ ভাৰতীয় নাগৰিক হয় তেখেতসকল সবকে একদম ভাষা ধৰ্ম বৰ্ণ নিৰ্বিশেষে সবকে আত্মসংস্থাপন কৰিব লাগে লগতে মই গৰুখুটি অঞ্চলৰ মানুহখিনিক যাতে আত্মসংস্থাপনৰ সুবিধা অতি সোনকালে মাটিখিনিক পাট্টা কৰি দিয়ে এই য'ত দলগাঁও য'ত দিছে চৰকাৰে সেইখিনি মই অনুৰোধ জনাইছোঁ আৰু এতিয়া অনাগত এই বিগত যে চলি আছে যোনখিনি ফ্লাড এফেক্টেড সেইখিনি হোজাই অঞ্চলত বা নগাঁও অঞ্চলত কামপুৰ ডিষ্ট্ৰিক্টত এইবিলাকত যাতে মানুহখিনিক অলপ সহায় সহযোগ কৰে চৰকাৰে সেইকাৰণে চৰকাৰক মই অনুৰোধ জনাইছোঁ আৰু এই মানুহখিনিক যদি সংস্থাপিত কৰে মই চৰকাৰক ৱেলকাম জনাওঁ এইটো কৰিবই লাগিব চৰকাৰে এনেকুৱা মানুহক ইয়াৰে বাসিন্দাবিলাকক উচ্ছেদ কৰাটো মানে মানৱতাৰ খাতিৰত তেখেতসকলক অতি সোনকালে সহায় সহযোগ বা সংস্থাপিত কৰাটো আমি তেখেতসকলক চৰকাৰক বিশেষকৈ আহ্বান জনাইছোঁ আৰু দাবী জনাইছোঁ এই দুই একদিনত আমাৰ এই ছাৰে তেখেতে এখন মেমৰেণ্ডম ৰেডি কৰিব আমি ভাবিছোঁ এখন মেমৰেণ্ডম চৰকাৰক আমি দিম এইখিনি মানুহক যাতে অতি সোনকালে সংস্থাপিত কৰে এইটো আৰু কম্প্ৰমাইজ কৰিব নালাগে চৰকাৰে সময় লছ কৰিব নালাগে কাৰণ ইয়াতে সৰু সৰু বাচ্চা আছে মাইকী মানুহ তিৰোতা মানুহবিলাকৰ কষ্ট হৈ আছে আমি নিজে দেখিছোঁ এতিয়া বৰষুণৰ ছিজন এতিয়া তেওঁলোকৰ তিৰপাল নাই বুলি তেওঁলোকে কোনোবা ভাড়া ঘৰ গৈছে খাব পৰা নাই কৈছে কান্দিছে অলপ আগতে আৰু এটা কেম্পত গৈছিলোঁ আমি সেইটো পাৰ্টত তাতে তিৰোতাজনে কান্দি আছে এতিয়া দুখো লাগিছে আমাৰ যে এই আৰে অঞ্চলৰ মানুহখিনি এনেকুৱা অৱস্থা হৈছে গতিকে আৰু বাকী সংগঠনকো মই আহ্বান জনাইছোঁ ৰিকুৱেষ্ট কৰিছোঁ যাতে চবেই আহি তেওঁলোকৰ আগত অলপ কিবা সহায়ৰ হাত আগবঢ়াই যেন সেইটো মই অলপ মানে অনুৰোধ কৰিছোঁ সব সংগঠনবিলাকক যিহেতু আমাৰ উচ্চাৰিত ৰাইজক যিটো দুখ বেদনা সেইখিনি বুজি পাই পেলাই আমাক সহায় কৰিবলৈ আহিছে আৰু লগতে আমাৰ এককালীন সাহাৰ্য হিচাপে তেওঁলোকে আমাক চাউল এমুঠি আনিছে আৰু দালি অন্যান্য বহুত সামগ্ৰী আনিছে তাৰ বাবে আমি উচ্চাৰিত ৰাইজৰ তৰফৰ পৰা আমি অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ নিশ্চিতভাৱে আমি সদায় এই কথা আমি ৰাইজে কৈ আহিছোঁ ইয়াত আমি থকা মানুহ সকলো ভাৰতবৰ্ষৰ নাগৰিক আছিলে আৰু খিলঞ্জীয়া মানুহ আছিলে গতিকে ইয়াতে যদি জলাশয় বুলি যদি চৰকাৰে উচ্ছেদ কৰিব বিচাৰে তেতিয়াহ'লে তাত আমাৰ ক'বলগীয়া নাই কিন্তু ইয়াৰ এগেইনষ্টত আমাৰ কিবা এটা ক'ৰবাত নহ'লেও ক'ৰবাত আমাৰ গুৱাহাটীৰ মেট্ৰ' চিটিতে থাকিবলৈ এটা ঠাই দিব লাগে এটা সংস্থাপন দিব লাগে বুলি আমি দাবী উত্থাপন কৰিছোঁ আৰু বিভিন্ন দল সংগঠনেও যথেষ্ট আমাক সহায় কৰিছে আৰু এতিয়া যদিহে ইয়াত এটা কথা বাৰে বাৰে আমাৰ জি এম চি ডিপাৰ্টমেণ্টৰ পৰা কৈ আছে 100 মিটাৰ আঁতৰত মানুহবিলাক উঠি যাব বুলি কৈ আছে আমি ঠিক আছে 100 মিটাৰ আঁতৰত যিমানখিনি তেওঁলোকৰ ড্ৰেইনৰ কাৰণে লাগে বা পানী যাবৰ কাৰণে লাগে আমি এৰি দিম ক'বলগীয়া নাই তাত ৰাইজৰ কোনো হেৰি দিব নাই কিন্তু কিছু কিছু এৰিয়াবিলাকত আমি দেখা পাইছোঁ 100 মিটাৰ নহয় তাত 200 মিটাৰ 150 মিটাৰ পৰ্যন্তলৈকে গৈছে যাৰ কাৰণে আজি 15-20 বছৰ ধৰি বসবাস কৰা মানুহে ইয়াত উচ্চাৰিত হৈ আছে গতিকে তাৰ বাবে আমি শংকিত আৰু যিসকল এতিয়া উচ্চাৰিত হ'বলগীয়া আছে সেই মানুহবিলাক এতিয়া শংকিতত আমি ভুগি আছোঁ গতিকে অসম চৰকাৰে চাব লাগে প্ৰকৃত সত্যত যদিহে 100 মিটাৰ যদি আছে আপোনালোকে ডিমাৰ্কেশ্যনত দিব লাগে ডিমাৰ্কেশ্যন দিলে মানুহৰ এটা আমাৰো এটা নিশ্চিত হয় বুলি আমি ভাবিম গতিকে এতিয়া আমি কোনো ধৰণৰ এটা চলিউশ্যন পোৱা নাই আৰু দিনে ৰাতি ইয়াত মানুহ সকলোৱে ইয়াত বেছি খাই পায় কোনো ধৰণৰ ইয়াত মানুহ নাই সকলোৱে নৰা নৰ্দমা চফা কৰা মানুহ আছে আৰু গাড়ী চলোৱা ড্ৰাইভাৰ মানুহ আছে পানী গাড়ী চলোৱা মানুহ আছে তেনেকুৱা নিম্ন খাপৰ মানুহ ইয়াতে দুখীয়া মানুহ লোকে ইয়াত বসবাস কৰি আছে গতিকে চৰকাৰে আমাক চকু মিলি চাব বুলি মই আহ্বান জনাইছোঁ কিন্তু আজি তাৰিখলৈকে ইয়াতে চৰ জমিন কৰি ইয়াৰ মানুহবিলাকক ক'ত কেনেকৈ কি কৰা যাব কেনেকৈ আছে এইটো বস্তুটো মানে আমি মানে কৰা দেখা হোৱা নাই এইটো কাৰণে আজি আমি সামাজিক সংগঠন হিচাপে সদৌ অসম ট্ৰাইবেল সংঘ আৰু ট্ৰাইবেল ইউথ লোকৰ মানে উদ্যোগত আমি কিছু সামগ্ৰী লৈ আহি চাউল দালি আনি পেলাই যিখিনি পাৰোঁ আমি সামাজিক সংগঠন হিচাপে যিখিনি পাৰোঁ সেইখিনি আনি আমি অলপ সকাহ দিবৰ কাৰণে হেৰি কৰিছোঁ এসাঁজ খোৱাবৰ কাৰণে মানে চেষ্টা মানে হেৰি কৰিছোঁ কিন্তু এইটো উপযুক্ত নহয় আমাৰ জাষ্ট আমাৰ ফালৰ পৰা এইটো মৰম চেনেহে আমি আগবঢ়াইছোঁ কিন্তু আমি চৰকাৰক দাবী কৰিম যে সেই মাটিডোখৰ যদি চৰকাৰে দিব নোৱাৰে তেতিয়াহ'লে ক'ত ক'ত দিব এইটো ইমিডিয়েট মানে চৰজমিন কৰি সেই জেগাটো নিৰ্ধাৰণ কৰিব লাগে আৰু মানুহবিলাকক তালৈকে মানে শ্বিফটিং কৰাৰ যদি ব্যৱস্থা কৰিব লগা হ'লে কৰিব লাগে কিন্তু আমি প্ৰথম মানে আমাৰ 1 নম্বৰ দাবীটো হ'ব ইয়াতে ছেটেলমেণ্ট কৰাৰ ব্যৱস্থা কৰিব লাগে আমি আদৰণি জনাম এইটো আদৰণি জনাম কিন্তু অকল টিভি মাধ্যমৰ জৰিয়তে এইটো যদি কৰি থাকে তেতিয়াহ'লেতো নহ'ব আমি চোকা নজৰ ৰাখি থাকিম যে চৰকাৰে কোনফালে সেই মানুহবিলাকক লৈ যাব বিচাৰিছে যদি ভাল কামত যদি লৈ যাব বিচাৰে বা মানে সঠিক মানে দিশত লৈ যদি লৈ যাব বিচাৰে তেতিয়া আমি ৱেলকাম জনাম কিন্তু আমি অধ্যয়ন কৰি ৰাখিম যে যেতিয়ালৈকে এতিয়ালৈকে দিয়া নাই ঘোষণা কৰিছে ঘোষণা কৰিলেতো নহয় সমস্যাৰ সমাধান নহয় গতিকে আমি বাস্তৱ ক্ষেত্ৰত কাৰ্যকৰী কৰাটো চৰকাৰক বিচাৰিছোঁ।